পাণ্ডুর পঞ্চপাণ্ডব মন্দির, ইয়াতে গণেশ চতুর্দশী হয় আৰু গণেশৰ পূজা হয়। এই মই আহিলোঁ অলপ বাবুগৈ, মানে এওঁ বুজাই দিব আপোনালোকক এই পাঁচটা গণেশৰ মূৰ্তি আছে না, এই তাৰমানে আপোনাৰ পঞ্চপাণ্ডৱে পঞ্চপাণ্ডৱে ইয়াতে আহি তাৰমানে আপুনি অলপ এইফালে আহিব, এইফালে আহিব তেতিয়া গণেশৰ হেৰিখিনিও দেখা পাব। তাৰমানে এইবিলাক ভগৱান বিশ্বকৰ্মাই হয় বিশ্বকৰ্মাই ছয়টা গণেশ বনাই দিছে, ইয়াতে পাঁচশ ভাই একসঙ্গে বহি পেলাই গণেশ পূজা কৰিছে। আৰু গণেশ হৈছে মহাশক্তিশালী, মহাজ্ঞানী, মহাধাৰ্মিক, মহাভগৱান, সেইকাৰণে গণেশৰ পূজা আগতে কৰি তেখেতসকল মাৰ মন্দিৰত গুচি গৈছে কামাখ্যা, মা কামাখ্যা মন্দিৰত। আৰু মানুহে কয় মানে মা কামাখ্যা মন্দিৰত আগতে যাব নালাগে, আগতে পঞ্চপাণ্ডৱ মন্দিৰত আহি গণেশ পূজা কৰিব লাগে, যোৱাৰ আগতে এই মন্দিৰ দৰ্শন কৰি হে কামাখ্যা কৰিব, যেতিয়া হে আপোনাৰ ফল হয়। ফল হয় বুলি কয়, ঠিক আছে। এইখিনি বহুত ডাঙৰকৈ কৰে, ইয়াতে ধুনীয়াকৈ বেলুন হয় বেলুন। Yeah, I'm glad. Birthday to our